আপোনালোকক দেখুৱাই আছো এখন উলুটাকৈ পৰি থকা মাল বস্তু কঢ়িওৱা গাড়ী। ভালকৈ চোৱাৰ পাছত আপোনালোকৰ নিশ্চয় ধাৰণা হৈছে যে এয়া নিয়ন্ত্ৰণ হেৰুৱাই খালত পৰা এখনি গাড়ী। ঘটনাটো এৰাপথাৰ প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত সংঘটিত হৈছে। দুৰ্ঘটনা বুলি ঠিকেই ধাৰণা লৈছে আপোনালোকে, কিন্তু বাতৰিৰ গুৰুত্ব অলপ বেলেগত। গাড়ীখনে পথৰ কাষৰ দৰিদ্ৰ এজনৰ জীৱিকাৰ একমাত্ৰ সম্বল তেওঁৰ দোকানখন মহতিয়াই লৈ গ'ল। এই লকডাউনটোত তেওঁলোকে ইমান ৰাতি এখন গাড়ী চলোৱাটো তেওঁলোকে উচিত নহৈছিলে, আৰু সেইফালৰ পৰা কিন্তু তেওঁলোকে সম্পূৰ্ণ জগৰীয়াত পৰে। আৰু সেইখিনি ভিতৰত যদি কোনোবাই যদি বা চৰকাৰৰ ফালৰ পৰা বা আইন সংঘৰ ফালৰ পৰা যদি কিবা এটা তেওঁলোকে যদি মানে সিদ্ধান্ত গ্ৰহণ কৰে, সেইটো কথা অৱশ্যে তেওঁলোকেহে জানিব। এতিয়া আপুনি এনেই থানাত বা তেনেকৈ কিবা হেৰি কৰিছে নেকি? মই থানাত তেনেকৈ এতিয়ালৈকে এফ আই আৰ দিয়া নাই, খালি তেখেতলোকে মাতিছিলে, মই গ'লোঁ। গৈ পেলাই ক'লে যে আপুনি এফ আই আৰ দিবনে, তেওঁলোকৰ লগত মানে মোকাবিলাত বহিব। তেনেকুৱা তেওঁলোকক লগ পালোঁ, তেতিয়া লগ পাই পেলাই তেওঁলোকে ক'লে যে এটা কথা, ওচৰ আমি একে ওচৰ চুবুৰীয়া মানুহ বুলি ধৰক, গতিকে আপোনাৰ খেতিপণটো আমি দিম, দোকানখন বনাই মেলি ল'ব, সেইটো টকা এটা দি দিম, গতিকে আপুনিও চলক আমিও চলিম, এনেকৈ বুলি কৈ পেলাই তেওঁলোকৰ লগতে আমাৰ মানে মিলা মিছা এটা হৈ গৈছে। এতিয়া গাড়ীখনে ক'ৰ পৰা ক'লৈ আহিছিলে বুলি গম পাইছে আপুনি? মই গম পোৱা মতে তেওঁলোকে মাঘেৰিটাৰ পৰা মানে ভাদে পাচলিলৈকে আহি আছিলে আৰু। ভাদে পাচলি বা খালি ক'ত যাব সেই কথাটো নাজানো, সেইটোকে লৈ পেলাইনি তেওঁলোকে এতিয়া মই চিন্তা কৰি চালোঁ যে সকলোকে লাগে সময়ত, খালি তেওঁলোকে এইটোৱে ভুল কৰিলে যে এই লকডাউনৰ টাইমত তেওঁলোকে ৰাতি মানে গাড়ীখন চলোৱাটো তেওঁলোকৰ সেইটো অযুক্তি, সেইটো এতিয়া আইনগত হিচাপে তেখেত সেইটো যদি তেওঁলোকে কিবা যদি বিচাৰ কৰিব বিচাৰে সেইটো তেওঁলোকৰ ওপৰত কৰিব পাৰে। মই এজন দুখীয়া মানুহ, আজি ইয়াত ডেইলি এইটোকে বিক্ৰী বাটা কৰি পেলাইনি ধৰি লওক ডেইলি হাজিৰা কৰি ডেইলি খোৱা মানুহ, আৰু যে এদিন মোৰ লোকচান হ'লে বহুত লোকচান হৈ যায়। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল ঘটনাটো ৰাতিপুৱাৰ নহয়, এয়া সান্ধ্য আইন ভংগ কৰি চলি থকা ব্যৱসায়ৰ উদাহৰণ। মাজৰাতি যেতিয়া সকলো শুই থাকে তেতিয়া চলি থাকে সান্ধ্য আইন ভংগকাৰীৰ অভিযান। বিভিন্ন খবৰৰ বাবে চাই থাকিব ভাদৈ নিউজ।